একাদক শ্রেণীর ইংরাজী পাঠ্যপুথিৰ প্ৰথম অধ্যায় দা পোৰ্ট্ৰেট অফ এ লেডি কাহিনীটো হৈছে লেখক আৰু তেওঁৰ আইতাকৰ মাজত সম্পৰ্কৰ কথা বৰ্ণনা কৰা এটা প্ৰকৃত কাহিনী। পাঠটোত লেখকে তেওঁৰ আইতাকৰ বিষয়ে সুন্দৰকৈ বৰ্ণনা কৰে, যিয়ে পাঠকৰ মনত এটা প্ৰতিচ্ছবি সৃষ্টি কৰাত সহায় কৰে। এই পাঠটোত লেখকে তেওঁৰ আইতাকৰ সৈতে অতিবাহিত কৰা শৈশৱৰ কাহিনী আৰু জীৱনৰ বিষয়ে অৱগত কৰে। এই কাহিনীত সকলো সুন্দৰ আৰু আৱেগিক মুহূৰ্ত অন্তৰ্ভুক্ত আছে আৰু পাঠকক তেওঁৰ আইতাকৰ সৈতে লেখকৰ মধুৰ সম্পৰ্কৰ বিষয়ে কয়। আজি আমি এই পাঠটোৰ সাৰাংশখিনি আলোচনা কৰিম। তাৰ আগতে লেখকৰ বিষয়ে চমুকৈ জানি লওঁ, তোমালোকে ভিডিঅ'টো শেষলৈ চাবা। খুশৱন্ত সিং তেওঁৰ প্ৰকৃত নাম আছিল খুশাল সিং। তেওঁৰ জন্ম 1915 চনৰ 2 ফেব্ৰুৱাৰীত পাঞ্জাৱৰ হাদালিত হৈছিল। খুশৱন্ত সিং এজন ভাৰতীয় ঔপন্যাসিক, সাংবাদিক আৰু এজন উকিল আছিল। তেওঁ বহুতো প্ৰতিভাসম্পন্ন ব্যক্তি আছিল আৰু ভাৰতীয় আইন ব্যৱস্থা, ভাৰতীয় সাংবাদিকতা আৰু সাহিত্য সকলোকে সমান আৱেগ আৰু কঠোৰ পৰিশ্ৰমেৰে সেৱা আগবঢ়াইছিল। 2014 চনৰ 20 মাৰ্চত নতুন দিল্লীত তেওঁৰ মৃত্যু হয়। এতিয়া পাঠটোৰ সাৰাংশখিনিলৈ মন দিয়া। লেখকে তেওঁৰ আইতাক চুটি, স্বাস্থ্যৱান আৰু সামান্য বেকা বুলি মনত পেলাইছে। আইতাকৰ চুলিবোৰ ৰূপালী ৰঙৰ আছিল আৰু মুখখন কোচ খাই আছিল। লেখকে যোৱা 20 বছৰ ধৰি আইতাকক সদায় এনেদৰে দেখি আহিছিল। লেখকৰ মনত আইতাকক ইমান বৃদ্ধ যেন লাগিছিল যেন তেওঁৰ আইতাক এসময়ত ডেকা আৰু ধুনীয়া আছিল বুলি তেওঁ কল্পনা কৰিব নোৱাৰিলে, যাৰ এজন স্বামী আছিল। লেখকে তেওঁৰ ককাকৰ ছবিখন দেখিছিল, এজন বৃদ্ধ ব্যক্তি যাৰ মূৰত পাগুৰি আৰু বুকু ঢাকি থকা বগা দীঘল দাড়ি আছিল। লেখকজনৰ বাবে তেওঁৰ ককাকক এনে এজন পুৰুষ যেন নালাগিছিল যাৰ পত্নী আৰু সন্তান থাকিব পাৰে, কিন্তু এনে এজন ব্যক্তি যেন লাগিছিল যাৰ বহুতো নাতি নাতিনী থাকিব পাৰে। আইতাকে বগা কাপোৰ পিন্ধি গোটেই ঘৰটোৰ চাৰিওফালে খোজকাঢ়ি ফুৰিছিল আৰু এখন হাত কঁকালত ৰাখি আনখন হাতেৰে জপমালাৰ মণি গণনা কৰিছিল। প্ৰাৰম্ভিক দিনবোৰত লেখক আৰু আইতাকৰ মাজত সম্পৰ্ক ভাল আছিল। তেওঁলোক গাঁওখনত থকাৰ সময়ত আইতাকে তেওঁক ৰাতিপুৱা বিচনাৰ পৰা জগাই তুলিছিল, তেওঁৰ কাঠৰ শ্লেটখন প্লাষ্টাৰ কৰি দিছিল, প্ৰয়োজনীয় বস্তুবোৰ খামুৰ দিছিল আৰু ৰাতিপুৱাৰ আহাৰৰ আয়োজন কৰিছিল, লগতে তেওঁক বিদ্যালয়লৈ থ'ব গৈছিল। লেখকে আন শিশুৰ সৈতে বাৰাণ্ডাত বহি বৰ্ণমালা আৰু ৰাতিপুৱাৰ প্ৰাৰ্থনা গাইছিল। সেই সময়ত আইতাকে বিদ্যালয়ৰ লগত সংলগ্ন মন্দিৰটো দৰ্শন কৰি শাস্ত্ৰপাঠ কৰিছিল। বিদ্যালয় সমাপ্তিৰ পিছত ঘৰলৈ উভতিছিল আৰু পথৰ কুকুৰবোৰ তেওঁলোকৰ ওচৰলৈ আহিছিল, কিয়নো তেওঁৰ আইতাকে সিহঁতক বাচি ৰুটিবোৰ খাবলৈ দিছিল। অতি সোনকালে তেওঁলোকৰ সুন্দৰ সম্পৰ্কটো আনফালে গতি সলনি কৰিলে। যেতিয়া চহৰত থিতাপি ল'বলৈ যোৱা লেখকৰ পিতৃ মাতৃয়ে তেওঁলোকক চহৰলৈ মাতি পঠিয়ালে। তেওঁলোক চহৰত উপস্থিত হোৱাৰ লগে লগে আইতাকৰ সৈতে তেওঁৰ সম্পৰ্কটো থমকি ৰ'ল। যদিও তেওঁলোকে কোঠাটো ভাগ বতৰা কৰিছিল, তথাপিও তাত বান্ধোন বিচ্ছিন্ন হৈ পৰিছিল। তেওঁ এখন ইংৰাজী মাধ্যমৰ বিদ্যালয়লৈ যাবলৈ আৰম্ভ কৰিলে আৰু স্কুল বাছত বিদ্যালয়লৈ গৈছিল। আইতাকে লেখকক আগৰ দৰে স্কুললৈ থ'ব যাব নোৱাৰে। লেখকে এতিয়া ইংৰাজী, পদাৰ্থ বিজ্ঞান, গণিত আৰু আন বহুতো বিষয় অধ্যয়ন কৰিছিল যিবোৰ তেওঁৰ আইতাকে একেবাৰে বুজিব পৰা নাছিল। কিন্তু আইতাকে তেওঁৰ দিনটো আৰু তেওঁ কি কি শিকিছিল সেই বিষয়ে সুধিছিল। তেওঁ পঢ়ি থকা নতুন পাঠ্যক্ৰমটো আইতাকে অনুমোদন কৰা নাছিল, কিয়নো চহৰৰ বিদ্যালয়ত ঈশ্বৰ আৰু শাস্ত্ৰৰ বিষয়ে কোনো পাঠদান হোৱা নাছিল। লগতে তেওঁক সংগীতৰ পাঠ দিয়া হৈছিল। এই কথাবোৰ ভাবি আইতাকৰ মনটো বিচলিত হৈছিল, কিন্তু আইতাকে একো কোৱা নাছিল। লাহে লাহে তেওঁলোকে ইজনে সিজনক কম সময়ৰ বাবে দেখা দেখি হৈছিল। দিনবোৰ পাৰ হোৱাৰ লগে লগে তেওঁ ডাঙৰ হৈ সোনকালে বিশ্ববিদ্যালয়লৈ গৈছিল। লেখকে তেওঁৰ ঘৰত এটা পৃথক কোঠা পাইছিল। নাতি আৰু আইতাৰ মাজৰ সম্পৰ্কৰ উমৈহতীয়া সংযোগ এতিয়া ভাঙি গৈছিল। আইতাকে এতিয়া ঘৰৰ কাৰো সৈতে খুব কম কথা কৈছিল আৰু গোটেই দিনটো ঘূৰণীয়া চকাত বহি প্ৰাৰ্থনা আবৃত্তি কৰি এখন হাতেৰে জপমালাৰ মণি গণনা কৰি কটাইছিল। আইতাকে দুপৰীয়া বাৰাণ্ডাত বহি চৰাইবোৰক খুৱাবলৈ আৰম্ভ কৰিছিল। পিঠা টুকুৰা টুকুৰ কৰি চৰাইবোৰক খুৱাই দিয়াটো তেওঁৰ দৈনন্দিন অভ্যাস হৈ পৰিছিল। চৰাইবোৰ আইতাকৰ ভৰি, মূৰ, আনকি কিছুমান কান্ধতো বহিছিল। যেতিয়া লেখকে পৰৱৰ্তী অধ্যয়নৰ বাবে বিদেশলৈ যোৱাৰ সিদ্ধান্ত লয়, তেতিয়া তেওঁৰ আইতাকে একেবাৰে বিচলিত হোৱা নাছিল। আইতাকে লেখকক বিদায় দিবলৈ ৰেল ষ্টেচনলৈ আহিছিল। লেখকৰ বিদায় পৰত আইতাক আৱেগিক হোৱা নাছিল, নিৰতন প্ৰাৰ্থনা আবৃত্তি কৰিছিল আৰু লেখকৰ কপালত চুমা খাইছিল। এই বৃদ্ধ বয়সত আইতাকক দেখি লেখকে ভাবিছিল যে এইটো হয়তো আইতাকৰ সৈতে তেওঁৰ শেষ সাক্ষাৎ হ'ব। কিন্তু 5 বছৰৰ পিছত লেখক ঘৰলৈ উভতি অহাত আইতাকে তেওঁক ষ্টেচনলৈ নিব আহিছিল। লেখকে দেখিছিল যে তেতিয়াও আইতাক 5 বছৰৰ আগৰ দৰে আছিল। লেখক ঘৰলৈ উভতি অহাৰ উদযাপন কৰিবলৈ সেইদিনা তেওঁ প্ৰাৰ্থনা কৰাৰ সলনি ওচৰ চুবুৰীয়াৰ মহিলাসকলক গোটাই এটা ঢোল বজাই গান গাবলৈ আৰম্ভ কৰিছিল। পিছদিনা ৰাতিপুৱা আইতাক অসুস্থ হৈ পৰিছিল। চিকিৎসকে কৈছিল যে এইটো এটা সামান্য জ্বৰ আৰু অতি সোনকালে আঁতৰি যাব, চিন্তা কৰাৰ কোনো কাৰণ নাই। কিন্তু আইতাক নিশ্চিত আছিল যে তেওঁৰ সমাপ্তি ওচৰ পাইছেহি। আইতাকে আৰু কোনোৰে সৈতে কথা পাতি সময় নষ্ট কৰিব বিচৰা নাছিল। তেওঁৰ অন্তিম সময় ঈশ্বৰক প্ৰাৰ্থনা কৰি কটাব বিচাৰিছিল। বিচনালৈ গৈ হাতত জপমালাৰ মণিবোৰ লৈ প্ৰাৰ্থনা কৰিব আৰম্ভ কৰিলে যেতিয়ালৈকে তেওঁৰ উদ্বোধ চলাচল বন্ধ নহয় আৰু আইতাকৰ নিষ্পাণ হাতৰ পৰা জপমালা তললৈ পৰি যায়।
আইতাকৰ মৃত্যুত শোক প্ৰকাশ কৰিবলৈ হাজাৰ হাজাৰ চৰাই উৰি আহি মৃত শৰীৰৰ চাৰিওফালে বিয়পি পৰিছিল। লেখকৰ মাকে চৰাইবোৰক ৰুটি টুকুৰা খাবলৈ দিছিল, কিন্তু সিহঁতে কোনো গুৰুত্ব দিয়া নাছিল। যেতিয়া আইতাকৰ মৃতদেহটো শ্মশানলৈ বাবে কঢ়িয়াই নিয়া হৈছিল, তেতিয়া চৰাইবোৰে কোনো শব্দ নকৰাকৈ উৰি গৈছিল। মৰমৰ ভাইটি ভণ্টিসকল, তোমালোকে বাৰু সাৰংশখিনি বুজি পালেনে? কিবা যদি অসুবিধা আছে কমেণ্টত। তোমালোকে যদি এই ভিডিঅ'টো ভাল পাইছা লাইক কৰিবা, বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, আৰু চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছা চেনেলটো ছাবস্ক্রাইব কৰিবা। মই এনেধৰণৰ ভিডিঅ'বোৰ বনাই থাকোঁ আৰু আগলৈ বনাই থাকিম। এই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। নেক্সট ভিডিঅ'ত লগ পাম।